দুলু আহমেদৰ লক্ষ্য এবাৰ ৰাহুল গান্ধী। ৰাহুল গান্ধীক আক্ৰমণ কৰিবলৈ নেৰিলে দুলু আহমেদে বিভিন্ন কথা তেখেতৰ বিৰুদ্ধে উচ্চাৰণ কৰিছে আৰু সোচ্চাৰ হৈ পৰিছে দুলু আহমেদ এবাৰ ৰাহুল গান্ধীৰ বিৰুদ্ধে। আমি জনাইছো এই বিশেষ খবৰ। ৰাহুল গান্ধীৰ নেতৃত্বত বিধ্বস্ত হৈছে কংগ্ৰেছ। ৰাহুল গান্ধী এজন অপৰিপক্ক নেতা, নিৰ্লজ্জৰ দৰে এতিয়াও দল পৰিচালনা কৰিছে ৰাহুল গান্ধীয়ে। 2021ৰ নিৰ্বাচনত 8ৰ পৰা 9খন আসন লাভ কৰিব কংগ্ৰেছে। এই মন্তব্য আগবঢ়াইছে অসম জাতীয় পৰিষদৰ উপসভাপতি পদত থকা দুলু আহমেদে। দুলু আহমেদৰ লক্ষ্য হ'ল এইবাৰ ৰাহুল গান্ধী বিভিন্ন কথা উচ্চাৰণ কৰিছে আৰু কটাক্ষ কৰিছে ৰাহুল গান্ধীক। ৰাহুল গান্ধীয়ে সুস্থভাৱে দল পৰিচালনা কৰিবলৈ ব্যৰ্থ হৈছে বুলিও তেখেতে মন্তব্য আগবঢ়াইছে আৰু বিভিন্ন ধৰণৰ তেখেতে কথা কৈছে আৰু নিৰ্লজ্জৰ দৰে এতিয়াও দল পৰিচালনা কৰিছে বুলি মন্তব্য আগবঢ়াইছে আৰু 2021ৰ নিৰ্বাচনত 8ৰ পৰা 9খন আসনহে লাভ কৰিব কংগ্ৰেছে। তেখেতে কেন্দ্ৰীয় নেতৃত্বৰ লগতে অসমৰ নেতৃত্বকো সমালোচনা কৰা পৰিলক্ষিত হ'ল আৰু ৰাহুল গান্ধীক লৈ কি মন্তব্য আগবঢ়াইছে এই মুহূৰ্তত আমি টাইমিটৰ দৰ্শকসকলক শুনাব বিচাৰিছোঁ। সুস্থ শৰ্মাৰ নলবাৰী তিনিটা সমষ্টিয়ে জিকাটো নিশ্চিত, কাৰণ জাতীয়তাবাদৰ সদায় উত্থানটো নলবাৰী সমষ্টিৰ নলবাৰী জিলাৰ পৰা হয়। আপুনি অসম বুৰঞ্জীত দেখিবলৈ পাব নলবাৰী জিলা বুলি ক'লে আঞ্চলিকতাবাদী শক্তিশালী, জাতীয়তাবাদ বুলি ক'লে এটা শক্তিশালী স্থিতি আছে, সেই পুনৰ দিন আকৌ ঘূৰি আহিছে। গতিকে অকল নলবাৰীটোতো আমি জয়লাভ কৰিমেই, অসমত আমাৰ চৰকাৰ গঠন হ'ব অসম জাতীয় পৰিষদ দলৰ লুৰিণজ্যোতি গগৈ ডাঙৰীয়া নেতৃত্বত এখন অসমৰ ৰাইজে সুস্থিৰ চৰকাৰ এখন দেখিবলৈ পাব দুমাহ পিছতে। আৰ এছ এছৰ বাদ দিয়ক, আৰ এছ এছৰ অস্তিত্ব নাইকিয়া গৈছে বোলে, আৰ এছ এছ বুলি আৰু কিবা সংগঠন আছে নেকি? কিন্তু আৰ এছ এছৰ কেতিয়াও কাৰ কথা কৈছে চাওক, ৰাজ্য দলৰ লগত মিত্ৰতা হোৱাটো নিশ্চিত। গতিকে আমাৰ যিটো আসন বাতৰি আসন ভাগ বাতৰি কৰিলে সেইটো আমাৰ প্ৰাৰম্ভিক পৰ্যায়ত আমাৰ আলোচনা হ'ব। আমাৰ লগত ধৰি লওক আৰু দল দুই এটা আমাৰ লগত যোগাযোগ কৰি আছে, আহিব মানে মিত্ৰতাই ৰাইজৰ দলৰ আৰু আমাৰ অসম জাতীয় পৰিষদৰ আমাৰ এই মিত্ৰতাই সমগ্ৰ অসমত এটা এইকাৰণে বাৰ্তা কৰি আনিব, আজি অখিল গগৈ জেলত কাৰাৰুদ্ধ কৰি থৈ দিছে অবৈধভাৱে, এইবোৰ অসমৰ ৰাইজে দেখি আছে আৰু ইয়াৰ প্ৰত্যুত্তৰ কিন্তু EVMৰ ফলাফলৰ জৰিয়তে দিব। গতিকে নিশ্চিত থাকক, অসমৰ ৰাইজে ইতিমধ্যে সিদ্ধান্ত লৈ লৈছে যে 2021ৰ বিধানসভা নিৰ্বাচনত যিসকল মৌন হৈ থকা ভোটাৰ, যাৰ দলৰ লগত কোনো সম্পৰ্ক নাথাকে, সেইসকল ভোটাৰে ইতিমধ্যে সিদ্ধান্ত লৈ লৈছে যে আমি অসম জাতীয় পৰিষদক এবাৰ ভোট দিয়াটো নিশ্চিত কৰিছে। বাদ দিয়ক হাণ্ড্ৰেড, এইবিলাক বাদ দিয়ক হাণ্ড্ৰেডটো জিৰ' দুটা আগত লৈ আনক, সেই একো হৈ যোৱা ডাঙৰ কথা নহয়। পাঁচৰ পৰা যদি হাণ্ড্ৰেড পাব পাৰে আকৌ হাণ্ড্ৰেডৰ পৰা সেই জিৰ' দুটা আগুৱাই দিলে এক হৈ যায়। মই ঠাট্টা নকৰোঁ এক বুলি, 4-5খন আসনতো থকাটো একো ডাঙৰ কথা নহয়, কাৰণ যোৱাবাৰ যেতিয়া বিজেপি চৰকাৰ গঠন কৰিছিল মাত্ৰ 5খন আসন আছিলে আৰু এটা বিজেপি দলৰ নেতা মন্ত্ৰীসকল হতাশ সেইকাৰণে হৈছে। আপোনালোকে দেখিবলৈ পাই আছে কেতিয়াবাকৈ জাতীয় পৰিষদৰ দলৰ প্ৰাৰ্থীয়ে 1500 ভোট পাব, 700 ভোট পাব, আজি দলে যদি মোক প্ৰাৰ্থী দিয়ে কি মই কি 1500 ভোট পাম নেকি? আকৌ কেতিয়াবা কয় যে 10000 ভোট পাব, কেতিয়াবা আকৌ কয় EVM মেচিনৰ যেতিয়া গণনা আৰম্ভ ক'ব যে আমি ভবাই নাছিলোঁ যে অসম জাতীয় পৰিষদক ৰাইজে ইমান ভিতৰে ভিতৰে মৰম কৰিছে। গতিকে হতাশ হৈছে যি টি কথা বকিছে, কেতিয়াবা কয় 26ত বোলে 26ৰ কাৰণে বোলে আমি ৰেডি হৈ আছোঁ, যিয়ে নহওক মই ধন্যবাদ দিছোঁ অন্তত 26ৰ কাৰণে তেখেতসকলে কৈছে, কিন্তু আমি 26 নহয়, আমি এইবাৰে চৰকাৰ গঠন কৰি দিম। কংগ্ৰেছ UDFৰ কথা আপোনালোকে মই আপোনালোকে অনুৰোধ কৰিছোঁ নকোৱাই ভাল, কাৰণ ৰাহুল গান্ধীৰ নেতৃত্বত সমগ্ৰ ভাৰতত কংগ্ৰেছ দলটো বিধ্বস্ত হৈছে। এগৰাকী অপৰিপক্ক নেতা যাৰ কাৰণে তেখেতক গোলাম নবী আজাদে সমালোচনা কৰিছে দলৰ মজিয়াত থাকি, যাৰ কাৰণে কপিল চিব্বলে সমালোচনা কৰিছে, যাৰ কাৰণে আটাইতকৈ ডাঙৰ কথা আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকী তেখেতক সমালোচনা কৰিছে, তাৰপিছত তেখেতে নিৰ্লজ্জৰ নিচিনা সেই আসনখনক বাহিৰৰ পৰা পৰিচালনা কৰি আছে, যাৰ কাৰণে কংগ্ৰেছ কৰ্মীসকল হতাশ হৈছে। মই কেন্দ্ৰৰ ক্ষেত্ৰত মই নকওঁ কেন্দ্ৰীয় নেতৃত্ব যিধৰণে দলটো শেষ কৰিছে কৰিছে, কিন্তু অসমৰ ক্ষেত্ৰত আপোনালোকে যেতিয়া ফলাফল ঘোষণা হ'ব কংগ্ৰেছৰ সংখ্যা 10খনৰ ভিতৰত থাকিব, মানে 8-9খন হ'ব আৰু তাত কোনো আপোনালোকে দেখিবলৈ পাব এই দলটো 20 বছৰলৈ পিছুৱাই গৈছে। কিন্তু কংগ্ৰেছীসকল এতিয়া অসম জাতীয় পৰিষদ দলে বলে যোগদান কৰা আৰম্ভ কৰিছে, তেওঁ আজি 5 বছৰ চৰকাৰখনত আছিলে, আজিয়ে কিয় ক'লে এই দ্ৰব্যৰ কথা, ৰাসায়নিক কথা, সাৰোপিতাৰ শাক পাচলি ব্যৱসায়টো আজিয়ে কিয় ক'লে? তেখেতে নিৰ্বাচনৰ আগমুহূৰ্তত সদায় এই ধৰণৰ কথা কয়, এইটো তেখেতৰ পৰম্পৰাই।
গতিকে তেখেতে যিয়ে নকক আৰু তেখেতে ধৰি লওক যিবিলাক মুছলিমক লৈ কিনে সাম্প্ৰদায়িক মন্তব্য দিয়ে সেইবোৰ তাৰমানে ধৰি লওক অসমৰ ৰাইজে ভাল নাপায় কাৰণ অসমখনত সকলো অসমীয়া বুলি ক'ব লাগিব ইয়াত হিন্দু মুছলিম বুলি নহয় ইয়াত আমাৰ যিমান জাতি জনগোষ্ঠী আছে সকলোৱে মিলি আগৰ অসমখন নষ্ট কৰাৰ এই বিজেপিৰ যিটো চক্ৰান্ত অসমৰ ৰাইজে বুজি উঠিছে আঁচনি দিছে যদি দহজনক নোপোৱা মানুহ আছে নব্বৈজন গতিকে ইয়াৰ ফলাফলটো কি হ'ব দহজন সন্তুষ্ট হৈছে নব্বৈজন নোপোৱা এইটো কি হ'ব আৰু এটা চাব এই মাজতে বন্ধন বেংকৰ যিটো মাইক্ৰ' ফাইনেন্সৰ তেখেতসকলে কৈছে যে আমি লোনটো মাফ কৰি দিম লোন মাফ হয় নেকি বেংকৰ কেতিয়াবা লোন মাফ হয় নেকি এইটো এটা নিৰ্বাচনী টোপ আৰু যদি লোন মাফ কৰিবই আছিলে আপোনালোকে এই পাঁচ বছৰ ক'ত খুই আছিলে আৰু যদি কৰিছে চাৰ্টিফিকেটখন দি দিয়ক নিৰ্বাচন পাৰ হ'ব বেংক বিষয়া যায় সেই মহিলাসকলৰ ঘৰত উপস্থিত হ'ব ক'ব লোন দিয়ক ক'ব চৰকাৰখনেতো মাফ কৰাই দিব বুলি কৈছিল কাগজ বিচাৰিব কাগজটো দিব নাপায় আৰু তেখেতসকলক ক'ত বিচাৰি ফুৰিব নেতা মন্ত্ৰী কাৰণ তেখেতসকলৰ চৰকাৰো নাহে গতিকে মহিলা আই মাতৃসকলক মই আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে অনুৰোধ কৰিছোঁ এই প্ৰলোভনৰ ৰাজনীতি বিজেপি চৰকাৰখনে যে দি আছে এইটো আপোনালোকে ভুল নাযাব আপোনালোকক সংস্থাপনৰ ক্ষেত্ৰত অসম জাতীয় পৰিষদ দলে চৰকাৰ গঠন কৰাৰ পিছত মহিলাসকলক সংস্থাপনৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ দিব।